নতুন শিক্ষানীতিৰ আধাৰত অসম সাহিত্য সভাৰ অধীনত দৰঙৰ দেওমৰ্ণৈত স্থাপন আদৰ্শ জাতীয় বিদ্যালয়। মাতৃভাষা মাধ্যমত স্থাপিত বিদ্যালয়খন উদ্বোধন কৰে সাহিত্য সভাৰ উপসভাপতি মৃণালিনী দেৱীয়ে। নতুন প্ৰজন্মক আগুৱাই নিয়াৰ লক্ষ্যৰে উক্ত আদৰ্শ বিদ্যালয়খন স্থাপন কৰা হৈছে। অনুষ্ঠানত অসম শিক্ষা সংসদৰ সচিব ৰাণা বৈশিষ্ট, অসম সাহিত্য সভাৰ প্ৰাক্তন সভাপতি পৰমানন্দ ৰাজবংশীসহ বিশিষ্ট ব্যক্তিসকল উপস্থিত থাকে। এই বিষয়ে আমাক আৰু অধিক জনাব আমাৰ সাংবাদিক মুকুট ৰাজশৰ্মাই। মই নিশ্চয় পুছি আছোঁ দৰং জিলাৰ দেওমৰ্ণৈত, আৰু দেওমৰ্ণৈত অসম সাহিত্য সভাৰ জাতীয় আদৰ্শ শিক্ষা সংসদৰ অধীনত অসম আদৰ্শ বিদ্যালয় স্থাপনৰ আজি শুভাৰম্ভণি কৰা হৈছিলে, আৰু অসম সাহিত্য সভাৰ কেইবাগৰাকীও নেতা নেত্ৰী আহি উপস্থিত হৈছে। বিশেষকৈ অসম সাহিত্যৰ উপসভানেত্ৰী মৃণালিনী দেৱী, প্ৰাক্তন সভাপতি পৰমানন্দ ৰাজবংশী, অসম জাতীয় আদৰ্শ শিক্ষা সংসদৰ সচিব ৰাণা বৈশিষ্টকে ভিতৰ কৰি সকলোখিনি আহি ইয়াৰ দৰে বিদ্যালয়খন আজি শুভাৰম্ভণি কৰিছে। আৰু অসমত অসমীয়া মাতৃভাষাত জাতীয় বিদ্যালয় স্থাপনৰ যি লক্ষ্য লৈছে, উদ্দেশ্য লৈছে, তাৰেই লক্ষ্য হিচাপে আজি এইখন বিদ্যালয় স্থাপন কৰিছে। মই পোনে পোনে যাম সচিবগৰাকীক কি ক'ব আছোঁ। আচলতে অসম আদৰ্শ বিদ্যালয় দেওমৰ্ণৈ আজি শুভাৰম্ভণি অনুষ্ঠান হৈ গ'ল। আমাৰ যোৱা 2019 বৰ্ষৰ পৰা অসম সাহিত্য সভাৰ পৃষ্ঠপোষকতাত গঠিত জাতীয় আদৰ্শ শিক্ষা সংসদৰ অধীনত পৰীক্ষামূলকভাৱে 5খন বিদ্যালয় অসমৰ বিভিন্ন ঠাইত স্থাপন কৰা হৈছিলে। কৰোণা কেন্দ্ৰিক পৰিস্থিতিৰ কাৰণে আমি কিছু স্থবিৰ হৈছিলোঁ, যদি এতিয়াও আকৌ পুনৰ আমি বিদ্যালয় প্ৰায় 20-25খন বিদ্যালয়ৰ কাৰণে আমি স্থাপনৰ ব্যৱস্থা কৰিছোঁ। ইতিমধ্যে টেঙাবাৰীত অসম আদৰ্শ বিদ্যালয় শুভাৰম্ভণি হৈ গ'ল। আমাৰ লগত আৰু কেইখনমান এইবাৰ বিদ্যালয় জড়িত হৈছে। আপোনালোকে জানে যে নাৰায়ণপুৰৰ, উত্তৰ লখিমপুৰ নাৰায়ণপুৰৰ জ্ঞানজ্যোতি একাডেমী, যিখনৰ প্ৰত্যেকবাৰ মেট্ৰিকত ষ্টেণ্ড কৰে, ঠিক তেনেকৈ চামতা বিষ্ণুজ্যোতি একাডেমী নলবাৰী চামতা, তেনেকৈ অসমৰ বিভিন্ন ঠাইত আমাৰ বিদ্যালয় স্থাপনৰ অধীনত আমাৰ জাতীয় আদৰ্শ শিক্ষা সংসদে পঞ্জীয়নভুক্ত কৰিবলৈ আগবাঢ়িছোঁ। মাতৃভাষাৰ শিক্ষাৰে শিক্ষা দিলে সুবিধা হ'ব, মাতৃভাষাৰ শিক্ষাত আপোনালোকে আগবাঢ়ি আহিছে। মাতৃভাষাৰ শিক্ষাটো আমি এইধৰণেই আগবঢ়াই লৈ যাব পাৰিম। গতিকে মই যিখিনি কথা অলপ আগতেই ক'লোঁ, এইধৰণে যদি আমি শিক্ষা প্ৰদান কৰোঁ, আমাৰ মাতৃভাষাৰ যিটো আমাৰ জাতীয় আদৰ্শ বিদ্যালয় আমাৰ যদি এই শিক্ষাৰে শিক্ষা প্ৰদান কৰা হয়, আমি দুপৰ দুপে উন্নতি কৰি যাম বুলি আমি আশাবাদী। গতিকে আমাৰ হ'ব, গতিকে আমাৰ অসম সাহিত্য সভাই এই পদক্ষেপ ল'ব লাগিব আমি আশা কৰোঁ। ধন্যবাদ জনাইছোঁ। প্ৰাক্তন সভাপতি আছে, কি কওঁ, ভাল পদক্ষেপ লৈছে। আমাৰ সপোন আছিল, এই সপোনটোৱে হৈছে কি, যে বিশ্বৰ বৰসভালৈ আমাৰ ছাত্ৰ ছাত্ৰীসকলক নতুন প্ৰযুক্তিৰ বিশ্বমানৰ শিক্ষা প্ৰদানেৰে কেনেকৈ নিব পাৰোঁ। আৰু সেইকাৰণে প্ৰৱাসী আমাৰ বহু বিশিষ্ট ব্যক্তিক লৈ পেলাই আমাৰ এয়া যাত্ৰা। আৰু এই যাত্ৰাৰ মূল কথাটোৱে হৈছে কি, যে আমাৰ যিমানবোৰ জাতীয় বিদ্যালয় স্থাপন হৈছে, তাৰ লগত অসম সাহিত্য সভাৰ বিদ্যালয়খনেও একেলগে এটা আন্দোলন আমি কৰিব ওলাইছোঁ, যাতে আমাৰ শিক্ষা ব্যৱস্থাটো যিধৰণে কেন্দ্ৰীয় চৰকাৰৰ শিক্ষানীতিৰ লগত ৰজিত খুৱাই, আমি আমাৰ যিটো নেকি স্বাৱলম্বিতাৰে আমি অসমৰ জাতীয় জীৱন ধন্য কৰিব কাৰণে আমাৰ এক বিনম্ৰ প্ৰয়াস। অকল মাতৃভাষাত শিক্ষা দিয়া হ'ব, মাতৃভাষা শিক্ষাত আমি প্ৰথম অগ্ৰাধিকাৰ দিম, আৰু লগে লগে ইংৰাজী বা আমাৰ অন্যান্য যিকেইটা ভাষা আছে, সংস্কৃতকে বা হিন্দীকে আদি কৰি, সেই ভাষাবিলাকতো আমি কি কৰিম, যে প্ৰযুক্তি আৰু অন্যান্য আমাৰ যিবিলাক নেকি পৰম্পৰাগত শিক্ষা, সেইবিলাক গুৰুত্ব দি পেলাই এই পাঠ্যপুথি প্ৰস্তুত কৰা হৈছে।